মই আহি আহি এতিয়া দীপালিস টেস্ট অফ আসাম আসামৰ ইন্ডাস্ট্ৰি আছে দুনমাৰিত তেখেতসকলৰ ওচৰ পাইছোহি এতিয়া মই তাৰ পৰা এতিয়া ইয়াত বিভিন্ন ধৰণৰ আচাৰ আছে হয় নহয় হয় এতিয়া মই ল'লোঁ আচাৰটো কৰ্দৈ হয় হয় ষ্টাৰ ফ্ৰুইটৰ এটা কৰ্দৈৰ দামটো হৈছে 114 টকা হয় 250 গ্ৰাম হ'ব আপোনাৰ নামটো বাইদেউ হয় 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 অৰুণাচল ওচৰলৈ আহিছে এতিয়া আপোনাৰ নামটো মোৰ নাম দীপালী শইকীয়া হয় হয় ঘৰ আপোনাৰ পিঠা পনা আপোনাক অৰ্ডাৰ দিব পাৰিব তাৰপিছত আৰু ইয়াৰ তেজপাত ইয়াৰ ফুলৰ টাবু আছে খুব ভাল লাগিলে চিনাকি হয় হয় মই তেখেতক ফোন নম্বৰ লাগিলে মোৰ ডেছক্ৰিপশ্যনত মই দি থৈ দিম মোৰ নম্বৰটো আপোনালোকে কণ্টেক্ট কৰিব পাৰিব হয় হয় আপোনালোকৰ ফেক্টৰীত অলপ কৰ্মচাৰী কিমান আছে ফেক্টৰীত কৰ্মচাৰী কিমান আছে ব্ৰহ্মপুত্ৰ কাৰ্নিভেলত দেশী বিদেশী পৰ্যটকো আহিছে বিদেশী পৰ্যটক আহিছে But it's like the King chili. Excuse me, you from? Israel. Israel. Nice to meet you. Nice to meet you. Okay. This is all.